Hello, friend. Call. Asha kori hokale phalasa. So, friends, SSC recruitment phalor pora apnakor oti hukhobor. Yat apnakor 6500 ta post mukoli hoise. Yat apnake online er madhyome apply koribo paribo. Apnakor last date January 31 tarikh. Apnakor last date. Tar pisot apnakor salary khon niche thambelo dekhibole paisa. So, bondho kol tar pisot apnakor group and C vacancy hoy. আপোনাকে কেতিয়ার পৰা অনলাইন মাধ্যমে এপ্লাই কৰিব পাৰিব সকলো ডিটেইলস আজিৰ এটো ভিডিঅত আপোনাক প্ৰসেছ বাই জনাই দিম গতিকে ভিডিঅটো স্কিপ নকৰা কৈ আজিৰ এটো ভিডিঅ সম্পূৰ্ণ চাওক বন্ধুসকল বহুত পদ মকলি হৈছে আমাৰ অল ইন্ডিয়া বেসিক লেভেল হয় সো গতিকে ভিডিঅটো আমি আৰম্ভ কৰো ব্লক এনে ধৰণৰ ভিডিঅ পাবলৈ হলে প্লিজ চেনেলটো সাবস্ক্রাইব কৰক আৰু কাখত থকা বেলটো বজাই দিয়ক অল বাটনত ক্লিক কৰক যেতিয়া মই নতুন কই ভিডিও আপডেট দিম তেতিয়া লগে লগে মোৰ ভিডিওটো প্ৰথমতে চাব পাৰিব হয় বন্ধুসকল এসএসসি মানে স্টাফ সিলেকশন কমিশনৰ ফালৰ পৰা আপোনাকৰ 6500 ছটা পোষ্ট মুকলি হৈছে আৰু ইয়াত আপোনাকৰ গ্ৰুপ বি এণ্ড সি ভেকেন্সৰ হয় আৰু এপ্লাই কৰিব পাৰিব আপোনাকে অনলাইনৰ মাধ্যমে আপোনাকে যিখন এই পেজটো দেখিবলৈ পাইছে এইখন হৈছে আপোনাকৰ অফিচিয়েলি যিখন পেজ হয় সেই পেজখনত আপোনালোকৰ এনেকুৱা এখন পেজ খোল খাব যিখন এনেকুৱা এখন পেজ খোল খাব চ' ইয়াত আপোনালোকৰ যিখন মানে ভেকেন্সিবিলাক দিয়া হৈছে চ' ভেকেন্সিবিলাকৰ ওপৰত আপোনালোকৰ মানে এজ লিমিটেড দিয়া হৈছে চ' আপোনালোকৰ মিনিমাম এজ লিমিটেড আপোনালোকৰ 30 বছৰ বয়সৰ ভিতৰত হ'ব লাগিব তাৰপিছত ইয়াত আপোনালোকে মানে আপোনালোকৰ ভালদৰে মোৰ এইটো ভিডিঅ' ডিছক্ৰিপশ্যনত লিংক দিয়া থাকিব তাতে গৈ আপোনালোকে ভালদৰে এডভাৰ্টাইজমেণ্টখন চাই আপোনালোকে এপ্লাই কৰিব কিয়নো ইয়াত মানে আপোনালোকক সকলো ডিটেইলছ ক'লে ইয়াত ভিডিঅ'টো বহুত লং হ'ব কিয়নো সেইকাৰণে আমি মোৰ ডিছক্ৰিপশ্যনত লিংক দিয়া থাকিব তাতে গৈ আপোনালোকে ভালদৰে চাই ল'ব ইয়াত আপোনালোকৰ মানে পোষ্ট ৱাইজে আপোনালোকৰ যিখন এজ হয় এজ দিয়া হৈছে সেইবোৰ আপোনালোকে ভালদৰে চাই ল'ব চ' মই আপোনালোকক ইম্পৰ্টেণ্ট মানে আলোচনা কৰোঁ ইম্পৰ্টেণ্টবিলাক চ' ইয়াত আপোনালোকৰ যিখন মানে অনলাইনৰ মাধ্যমে কেতিয়া এপ্লাই কৰিব পাৰিব সেই বিষয়ে আজি মই আপোনালোকক প্ৰচেছ জনাই দিম ইয়াত চাওক আপোনালোকৰ জানুৱাৰীৰ যিখন মানে এজ লিমিটেডটো আপোনালোকৰ এজ লিমিটেডটো আপোনালোকৰ জানুৱাৰী মাহৰ ভিতৰৰ পৰা আপোনালোকে ধৰিব মানে জানুৱাৰী 1-1 লৈ আপোনালোকৰ এজটো ধৰিব আৰু ইয়াত আপোনালোকৰ যিখন এডুকেশ্যন কোৱালিফিকেশ্যন হয় চ' এডুকেশ্যন কোৱালিফিকেশ্যনটো আপোনালোকৰ মিনিমাম মানে গ্ৰেজুৱেশ্যন হ'ব লাগিব তাৰপিছত আপোনালোকে ইয়াত তাৰপিছত ইয়াত মানে যিখন গ্ৰুপ বি হয় চ' গ্ৰুপ বিত আপোনালোকৰ পোষ্ট আছে 250টা পোষ্ট তাৰপিছত আপোনালোকৰ গ্ৰুপ বি নন গেজেটেড আছে আপোনালোকৰ 3513টা পোষ্ট আছে তাৰপিছত আপোনালোকৰ গ্ৰুপ চিত আছে আপোনালোকৰ 2743টা পোষ্ট আছে তাৰপিছত ইয়াত আপোনালোকৰ যিখন এপ্লিকেশ্যন ফিজ হয় চ' এপ্লিকেশ্যন ফিজ আপোনালোকৰ মিনিমাম 100 টকা মানে ফিজ দিব লাগিব আৰু এছ চি এছ টি ওমেন এণ্ড এক্স ছাৰ্ভিচমেন কেণ্ডিডেটৰ কাৰণে আপোনালোকৰ নীল মানে কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ দিব নালাগিব আৰু যিসকলে মানে এইবিলাকৰ ভিতৰত নহয় সেইসকলক 100 টকা পে' কৰিব লাগিব আপোনালোকে যিকোনো ডেবিট কাৰ্ড হওক ক্ৰেডিট কাৰ্ড হওক বা এছ বি আই চালান হওক আপোনালোকে নেট বেংকিং ফালৰ পৰা আপোনালোকে পে'মেণ্টটো কৰিব পাৰিব তাৰপিছত নেক্সট হৈছে যিখন মানে আপোনালোকৰ মানে এক্সাম চেণ্টাৰ চ' আপোনালোকৰ যিখন এক্সাম চেণ্টাৰ ভাল হয় আপোনালোকে তৎ মানে ভালবিলাক মানে আপোনালোকৰ যিখন মানে ওচৰত হয় আপোনালোকে সেইবিলাক চিলেক্ট কৰিব এপ্লাই কৰোঁতে চ' ইয়াত আপোনালোকৰ মানে এক্সাম চেণ্টাৰবিলাক দিয়া হৈছে চ' আমাৰ বিশেষকৈ আমাৰ অসমৰ মানে ডিব্ৰুগড় দিছপুৰ যোৰহাট শিলচৰ ডিমাপুৰ এইবিলাকে আমাৰ ওচৰত হয় চ' গতিকে এইবিলাকে আপোনালোকে চাৰ্চ কৰিব আৰু যিসকলে মানে মানে যিসকল কেণ্ডিডেটৰ ওচৰত যিটো চেণ্টাৰ হয় আপোনালোকে তাতে চেণ্টাৰটো চিলেক্ট কৰি ল'ব মানে আপোনালোকৰ ইয়াত 13টা এক্সাম চেণ্টাৰ আছে মানে যেনে ইটানগৰ ডিব্ৰুগড় গুৱাহাটী দিছপুৰ যোৰহাট শিলচৰ ডিমাপুৰ কহিমা শ্বিলং ইম্ফল আইজল চ' এনেকৈ ধৰণৰ আপোনালোকে দিয়া আছে আপোনালোকে তাতে গৈ চিলেক্ট কৰি ল'ব এপ্লাই কৰোঁতে আৰু আপোনালোকৰ যিখন চ' আপোনালোকৰ যিখন মানে এপ্লিকেশ্যন ডেটটো ইয়াত নিশ্চয় দেখিবলৈ পাইছে বন্ধুসকল ইয়াত আপোনালোকৰ এপ্লিকেশ্যন ডেটটো চ' 29 তাৰিখ 12 মাৰ্চৰ পৰা আৰম্ভ হৈছে আৰু লাষ্ট ডেটখন আপোনালোকে নিশ্চয় মই অলৰেডি কৈ দিছোঁ আৰু আপোনালোকে যিখন মানে আপোনালোকৰ পে'মেণ্ট চ' পে'মেণ্ট কোনোবাই যদি এপ্লাই কৰিছে পে'মেণ্ট কৰিব নোৱাৰে তেনেহ'লে আপোনালোকে সোনকালে পে'মেণ্টটো কৰি দিব চ' ইয়াত পে'মেণ্টৰ বহুত সময় দিয়া আছে মানে আপোনালোকৰ 2 ফেব্ৰুৱাৰীৰ পৰা আপোনালোকে পে'মেণ্টটো কৰিব পাৰিব তাৰপিছত আপোনালোকৰ যদি আপোনালোকৰ চালান মানে চালানৰ বিষয়ে চ' আপোনালোকৰ যদি এছ বি আই চালান কৰিব বিচাৰে তেনেহ'লে আপোনালোকৰ 6 তাৰিখ মানে 6 তাৰিখ ফেব্ৰুৱাৰীলৈ আপোনালোকে সময় পাব চ' তাৰপিছত ইয়াত আপোনালোকৰ যিখন মানে চিলেকশ্যন বেচিক এক্সামিনেশ্যন চ' আপোনালোকৰ 29 তাৰিখ 5 মাৰ্চ টু 7 তাৰিখ 6 মাহৰ ভিতৰত আপোনালোকে
মানে আপোনালোকৰ যিখন এক্সাম হ'ব সেই এক্সামখন পাতিব তাৰপিছত নেক্সট আপোনালোকৰ যিখন ডেট অফ এক্সামিনেশ্যন ডিছক্ৰিপশ্যন পেপাৰ চ' আপোনালোকৰ পেপাৰবোৰ দিয়া হ'ব সোনকালে ইয়াত আপোনালোকৰ যিখন লিংক দিয়া আছে এই ইম্পৰ্টেণ্ট লিংকবিলাক মই ডিছক্ৰিপশ্যনত লিংক পাব তাতে আপোনালোকে ভালদৰে চাই ল'ব চ' এপ্লাই লিংক এডভাৰ্টাইজমেণ্ট লিংক ৱেবছাইট লিংক সকলো ডিটেইলছ পাব চ' গতিকে ইয়াত আপোনালোকৰ মানে এডুকেশ্যন কোৱালিফিকেশ্যন আপোনালোকৰ মানে গ্ৰেজুৱেশ্যন হ'ব লাগিব নহ'লে আপোনালোকে ইয়াত এপ্লাই কৰিব নোৱাৰিব চ' বন্ধুসকল আজিৰ এইটো ভিডিঅ' ইয়ালৈকে যদি ভিডিঅ'টো ভাল লাগে তেনেহ'লে আপোনালোকৰ বন্ধু বান্ধৱীসকলক শ্বেয়াৰ কৰি দিয়ক আৰু যিসকল এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক জয় আই অসম